আউরিঘাট সমষ্টি আগৰ পৰাই পৰম্পৰা আছে। যদি আপুনি চায় বিগত লোকসভা ইলেকশ্যনতো এম বি ডাঙৰীয়াই প্ৰায় 1,10,000 ভোট লিড পাইছিলে। গতিকে লাহৰিঘাটৰ ৰাইজ সচেতন, তেখেতসকলে এইবাৰ গণতন্ত্ৰ ৰক্ষাৰ কাৰণে, সংবিধান ৰক্ষাৰ কাৰণে হিলদোল ভাঙি পেলাই এইবাৰ ভোট দিছে। এইটো মই ৰাইজকে ধন্যবাদ দিম যে ৰাইজে দেহৰ পৰিস্থিতি চাই আৰু মুৰি ডাঙৰীয়াৰ যি অন্যায় অত্যাচাৰ এইবোৰক দেখি পেলাই ৰাইজে হিলদোল ভাঙি পেলাই এইবাৰ ভোট দিছে। আপোনাৰ যদি আপুনি চায় এইবাৰ আমাৰ যোৰহাটত গৌৰৱ গগৈ ডাঙৰীয়াই যি ধৰণে ভোট পাইছে তাৰ পৰা এটা কথা বুজিব পাৰি যে ৰাইজ এইখন চৰকাৰ লৈ অতিষ্ঠ। এই চৰকাৰৰ যি ফৰ্মুলা, যি ধৰণে তেখেতসকলে হিন্দু মুছলিমৰ ৰাজনীতি কৰি, ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি কৰি, বয় বস্তুৰ দাম বঢ়োৱাকে আদি কৰি বিভিন্ন ধৰণৰ কথাৰে তেখেতসকলে মানুহবোৰৰ ওপৰত যি ধৰণে অসুবিধাত চাপি দিছে, যি ধৰণে মানুহবোৰে যমৰ যাতনা ভুগি আছে আৰু সেইবোৰেই এতিয়া EVMত ভোট হিচাপে ওলাই আছে। দিনত 26-ত আমাৰ চৰকাৰ হোৱাটো নিশ্চিত। সেইটোৱে, এইটো মুখ্যমন্ত্ৰীৰ শংকাৰ কাৰণ মুখ্যমন্ত্ৰীৰ বন্ধু বদৰুল আজমল ডাঙৰীয়া হাৰি গৈছে আৰু যাৰ কাৰণে আগন্তুক দিনবোৰত এই মুখ্যমন্ত্ৰী ডাঙৰীয়াই হিন্দু মুছলিম ৰাজনীতিটো কৰিব নোৱাৰিব, সেইটোৱে তেখেতৰ কাৰণে শংকাৰ কাৰণ হৈ গৈছে। এই সেইটোৱে কৈ আছোঁ মই, এইটো তেখেতৰ কাৰণে অসমীয়া সংকেত সেইটো বুজাই আছে। কাৰণ বদৰুল আজমল ডাঙৰীয়া হাৰাৰ পিছত তেখেতে হিন্দু মুছলিমৰ ৰাজনীতি আৰু কৰিব নোৱাৰিব। আৰু সাধাৰণ ৰাইজে বুজি পাইছে এতিয়া যে UDF আৰু BJP এটা মুদ্ৰাই ইপিঠি সিপিঠি হৈ আছে। যদি তেখেতসকলে এতিয়া UDFক আঁতৰ নকৰে, আগন্তুক দিনত আকৌ BJP চৰকাৰ হ'ব আৰু ৰাইজৰ ওপৰত মাধামাৰ কৰিব, এই কথা ৰাইজে বুজি পাইছে। শুনা নাই, কিন্তু এটা কথা ক'ব বিচাৰোঁ, তেখেতসকলৰ লগত এলায়েন্স কৰাৰ পিছত যোৱা 21-ত আমাৰ চৰকাৰটো নাহিলে। কাৰণ তেখেতসকলৰ যিজন মুৰব্বী বদৰুল আজমল ডাঙৰীয়াই যি ধৰণে মন্তব্য কৰিলে ইলেকশ্যনৰ মাজত, সেই মন্তব্যবোৰে আৰু তেখেতৰ ভায়েক সিৰাজুল আজমল ডাঙৰীয়াই যি ধৰণে মন্তব্য কৰিলে যে এইবাৰ দাড়ি টুপিৰ চৰকাৰ হ'ব আৰু আমি এইবাৰ হিন্দু মানুহক খেদি পঠিয়াম, এইবোৰ কথাই ভোটৰ আকাৰ লৈছিলে। আৰু আমি এতিয়া অতি সুখী যে আমি UDFৰ লগত নাই, ৰাইজে এতিয়া এইবোৰ কথা বুজি পাইছে আৰু ৰাইজে সেইকাৰণে UDFক এতিয়া লাহে লাহে আঁতৰ কৰি আছে। সেইটো আপোনালোকে নিজেই চাই আছে, UDFৰ বেলি মাৰ গৈছে নে নাই। যিহত আপোনাৰ বদৰুল আজমল ডাঙৰীয়া ঘাটি আছিলে ধুবুৰী, তাত আমাৰ ৰকিবুল হুছেইন ডাঙৰীয়া 10,00,000ৰ ওপৰ ভোটত জিকিছে। এতিয়া মানুহে UDFক নস্তাত কৰি আছে, মানুহে এতিয়া UDFক বাই বাই দি আছে, টাটা বাই বাই দি আছে। সেইটোৱে মই কৈ আছোঁ আপোনাৰ, তেখেতে যিবোৰ মন্তব্য কৰি আছে সেইটোৰ পৰা আপোনালোকে নিজেই চাওক, তেখেতৰ মন্তব্যতে ফুটি উঠি আছে যে তেখেতে ভয় খাইছে। এতিয়া তেখেতে গৌৰৱ গগৈ ডাঙৰীয়াক ভয় খুৱাই আছে, তেখেতে কংগ্ৰেছক ভয় খাই আছে, তেখেতৰ মন্তব্যৰ পৰা আপোনালোকে বুজিব পাৰিব।